মই পঢ়ু না পঢ়ু তাতে তোমাৰ কি মোৰ নহয় তুমি মই ভালকে পাছ কৰিছাতো কি খৰুদাই কয় জ্ঞান অর্জন কৰাত কোনো সীমা নাই তুমি বিয়ে পাছ কৰি নিজকে এৰিবেলি বুলি ভাবিছ এৰিবেলি মানে মানে ইন্টেলিজেন্ট মহাজ্ঞানী বুলি ভাবিছ নেকি ইমান মূৰ্খময় নহয় বুইছা কিন্তু তুমি হয়তো নাজানা মা দেউতাহঁতে মোক বিয়া দিবলৈ উঠি পৰি লাগিছে তাতে কি হ'ল তুমিতো ইচ্ছা কৰিলে বিয়াৰ পিছতো পঢ়িব পাৰা পঢ়িব পাৰিবা মানে কোনে পঢ়ুৱাব পঢ়ুৱাব যদি বিয়াখন মই ভবাৰ দৰে হয় শুনা তোমাৰ এই লাগবান নোহোৱা বকবক শুনি থাকিবলৈ মোৰ সময় নাই আৰু তুমি পাহৰি নাযাবা যে মই তোমাৰ সৰুত্তৰ ভনীয়েক নিশ্চয় মইতো তোমাক মোৰ ভনী বুলি ভাবিবই নোৱাৰো কি না নাই একো নাই দৰকাৰী কথাটো ক'ব পৰাই নাই নহয় সেয়ে অদৰকাৰী কথাবোৰ কৈছো আত্মসাত কৰক সৰুদা একেটা ঘৰতে থাকি ইজনে সিজনক বিশ্বাস কৰিব নোৱাৰিলে জানো চলে ডাঙৰ দাটো আপোনাৰ নিজৰ ককাই নিজৰ ককাই কথাত সোমাই সোমাই আমাক ইয়াৰ পৰা খেদাৰ মতলব কৰিছে আৰু এইবোৰ কথা আপোনাক কোনে কৈছে কব কিয় লাগিছে মই জানো নহয় তুমি সৌৰভক কবা যাকে তাকে ঘৰৰ গৰাকী বনালে পস্তাব মইতো একেবাৰে কিবা এটা বাক হৈ গৈছো হতবাক হতবাক হৈছা তুমি মোৰ বোধেৰে ই নিত্যানন্দৰে ষড়যন্ত্ৰ বুইছা দৰাৰ বাপেকে কি কলে নুশুনিলা আমাৰ গাঁৱৰে কোনোবা এজনে এই বিয়াত সন্মতি দিবলৈ হাক দিছে ঠিক আছে হাক দিলে কিন্তু আপুনি যে বাৰে বাৰে নিত্যানন্দ সন্দেহ কৰে সেইটোহে মোৰ বাবে কিবা এটা মানে গম্য হোৱা নাই বোধগম্য হবলৈ কি বাকী আছে বিচিত্ৰ ককাইদেৱে নিত্যানন্দক অলপ মৰম কৰে সেয়ে নিত্যানন্দই আমাক বৰ ভাল নাপায় তেওঁৰ মতে আমি ককাইদেউৰ মনত দুখ দিছো আৰু সৌৰভকো হঠাতে ঘৰটো কথা কবলৈ তেওঁই লগাই দিছে বুজিছা সেইটোও এটা কথা বাৰু এই লাৰু পোলাটোকে হেঁচা মাৰি ধৰি সঁচা কথাটো উলিয়াব নোৱাৰিনে সেইটো সাতঘাটৰ সৈয়াকনি বুজিছা চেষ্টা কৰি আছো কিন্তু লৰাবকে পৰা নাই হে হলেও তেওঁটো সৌৰভৰ কাম কৰা লৰাহে এনেকৈ গাভৰু ছোৱালীয়ে যদি লগত কিন্তু কথা চেলচেলাই থাকিবলৈ দিয়াটো ভাল হোৱা নাই তুমি কথাবোৰ ঘূৰাই পকাই নকলেও হলহেঁতেন তুমি কি ভাবিছা আমি ঘৰটোৰ আশাতে লাৰু গোপালক আমাৰ ফুলে কৰিব খুজিছো ঘৰ ঘৰৰ কথা মই কেতিয়া কলো বোলো গোসাঁই ঘৰত কোন মই কল খোৱা নাই কি কলা তুমি আমাক যে ইমান দুখ দিছা নিজৰ গাত এবাৰ চিকুট মাৰি নুচুৱা কিয় লাৰুক মাতি মাতি চাহ জলপান খোৱা মই দেখা নাই বুলি ভাবিছা কাম কৰা লৰা হল বুলিয়ে তেওঁক মই চাহটো পাওঁ নাযাচিম নেকি আমাৰ মনটো ইমান ঠেক নহয় বুজিছে বাইদেউ হয়নে আমাৰ মনটোহে ঠেক হল আমাক যদি চিনিবই পাৰিছা ইয়াৰ পৰা গুচি গলেইতো হয় শুনিছো তোমাৰ জনক বোলে বদলিও কৰিছে যাম যামটো যামেই কিন্তু সৌৰভ অহাৰ পিছত এই ঘৰটোৰ কিবা এটা বন্দোবস্ত কৰিহে যাম